Namaskar, moi moi Krishna, moi channel lah, apalok kalau kayak suka tom cuman itu, aja mau kuno belak video loh ya, nah, aja moi, dua teman kota apalok share kau mulu habis itu, itu mana, amar, sama jod itu ya, berteman juga mana, jadi itu dia janti kota juga, amar sama jod pernah kisuman bos tuh bilipti ho guys ya, jadi, dua moi dah koru dahon dim, koru dahon disu, amar mana পথাৰত খেতি কৰা কিছুমান খজলি এতিয়া মানে কি হৈ গৈছে দে নেকি হৈ গৈছে মানে কি হয় আগতে গৰুৱে হাল বাই পথাৰ বোকা দিয়ে তাৰ পিছতে এতিয়া কিন্তু এতিয়া সময়ত আমি ট্ৰেক্টৰ পাৱাৰ টিলা এবিলাক ব্যৱহাৰ কৰি বোকা দিওঁ বা ধান খেতি কৰোঁ কিন্তু আগৰ দিনৰ মানুহে হেতু নহয় আগৰ দিনৰ মানুহে আপোনাৰ গৰুৱে হাল বাই পেলাইকো মৈ বনাই লয় মৈ বনাই পেলাই তাত কল উঠাই পেলাই নহ'লে সৰু সৰু ল'ৰা ছোৱালী উঠাই পেলাই টানি নি পেলাই মৈ দিয়ে মানে মাটিটো সমান কৰে কিন্তু এতিয়া যুগটো মানে ইমানেই পৰিৱৰ্তন হৈ গৈছে এতিয়া মানে সেইবিলাক বস্তু আমি দেখিবলৈ নোপোৱা হৈ গৈছোঁ কিন্তু আজি মই এটা বস্তু দেখিলোঁ মানে মই তেনেকুৱা এটা দৃশ্য দেখিলোঁ আমাৰ ওচৰতে পথাৰতে হেৰি কৰি আছিলে মৈ টানি মানে তাত কলমগুৱা উঠাই পেলাই মানে হেৰি কৰিছিলে মই দিছিলে মানে মাটি সমান কৰিছিলে আৰু গৰুৱে হাল বাইছিলে তা বহুত দিন তেনেকুৱা মই আজিকালি নেদেখাই হ'লোঁ আজি দেখি পেলাই মই তেতিয়া মই ভাবিছোঁ কিমান আগতেতো এইবিলাক বস্তু ব্যৱহাৰ কৰিবলৈ গৈছে নাই এতিয়াহে পাৱাৰ টিলাৰ ট্ৰেক্টৰ আদি ব্যৱহাৰ কৰি পেলাই মানুহে ধৰ হেৰি হাল মানে বোকা দিয়ে খেতি কৰে কিন্তু এতিয়া যে একেবাৰে সেইবিলাক বস্তু নাইকিয়া হ'ল কিন্তু মই দেখিলোঁ মই আজি দেখিছোঁ বহুত দিনৰ মূৰত মানে মই সৰুতে দেখিছিলোঁ তেতিয়াৰ পৰা মই দেখা নাই আজি দেখি পেলাই মই দুখনমান ফটো তুলি থ'লোঁ ফটো তুলি পেলাই মই ভাবিছোঁ আপোনালোকৰ লগত ফটোখন শ্বেয়াৰ কৰিম আপোনালোকে কেইজনী আছিল কি আপোনালোকেও চাগে দেখা নাই এতিয়া সেই তেনেকুৱা এতিয়া চাগে তেনেকুৱা মানে দেখা নাই কোনো চাগে মোৰ মতে কাৰণ যিহেতু এতিয়া যান্ত্ৰিকতাৰ যুগততো সেইবিলাক মানুহে ব্যৱহাৰ নকৰে গৰু চৰুৱে হাল নাবায় তাৰপিছতে আপোনাৰ কিহে হাল বায় পাৱাৰ টিলাৰ ট্ৰেক্টৰ এইবিলাকে হাল বায় মই দেখি পেলাই ভাল ভাল লাগিছিল চাই পেলাই মই ভিডিঅ' কৰিব নোৱাৰিলোঁ কিন্তু মই দুখনমান ফটো তুলি ল'লোঁ সেইখনকে মই ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যদি মোৰ মানে কথাখিনি আপোনালোকৰ মানে ভাল লাগে তেন্তেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগে তেন্তেহ'লে আঁকোৱালি ল'ব আপোনালোকে আঁকোৱালি ল'ব বুলি আশা কৰিলোঁ আহকচোন মোৰ যিখন মই ফটো তুলি থৈছিলোঁ মানে সেইখন আপোনালোকক মই দেখাই আছোঁ ৰ'ব দেখিলে চাগে মই কি দেখুৱাইছোঁ কি দেখাব বিচাৰিছোঁ আৰু এনেকৈ চাগে বহুতে এতিয়া নেদেখাই হ'ল ময়ে দেখা নাই বাৰু মই এতিয়া আজি মানে আজি ঘপককৈ দেখি পেলাই মই দুখনমান ফটো তুলি থ'লোঁ মই ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ কিন্তু ভিডিঅ' কৰিবলৈ মই যাব নোৱাৰিলোঁ মানে বোকা আছিলে যাব নোৱাৰিলোঁ সেইটো কাৰণে মই দুখনমান ফটো তুলিয়ে মই দেখাম বুলি ভাবিছোঁ দেখাম বুলি মানে সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ফটোকেইখন মানে কি হয় এতিয়া এইটো সমাজত মানে এতিয়া কিছুমান বস্তু একেবাৰে নাইকিয়া হৈ গৈছে আমাৰ আগতে অসমীয়া সমাজত প্ৰচলিত কিছুমান বস্তু এতিয়া নাইকিয়া হৈ গৈছে সেইটো তাৰে মই সেইটো কাৰণে এটা চমু মানে চবকে আপোনালোকৰ লগত দুই এষাৰমান কথা শ্বেয়াৰ কৰিলোঁ যদি ভাল লাগে মোৰ ভিডিঅ'টোৱে সকলোৱে চাব লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ